নমস্কাৰ বন্ধুসকল, আমি আজি বৰালি মাছ কেনেকৈ বনাওঁ মই দেখাম। এয়া 1 কিলো মাছ আনিছে, মানে মাছটো ডাঙৰ আছিল, আমাৰ ভাগ কৰিছে। এইটো 1 কিলো ৱেট 745 টকা লৈছে 1 কিলোত, এইটো এটা ভাগ হয়। এয়া ৰুবি আমাৰ, আজি কি বনাম? বৰালি মাছ ন? আর আমার চ্যানেলটা কি করিব? লাইক করিব, শেয়ার করিব, সাবস্ক্রাইব করিব। এয়া মাছটো আমি ধুই লওঁ, দেখিছে কিমান তেল মাছটো পিছবিলাক চাব পাৰে, এয়া কিমান ধুনীয়া। আজি এইটো বনাই দেখাম আপোনালোকক। এয়া ৰুবি ধুই আছে, আমাৰ ৰুবি এয়া মাছটো যিহেতু বাকলি চাকলি নাথাকে, মানে একদম চাফা মাছ হয়, ধুলে হ'ল। আপোনালোকে এনেকুৱাকৈ ধুই ল'ব। এয়া মোৰ মামাৰ ছোৱালী, দাই আহিছে, তাইক কামত লগাই দিছোঁ, মই আলু চেলাব দিছোঁ। এয়া তাইৰ নাম বিউটি হয়, অৰিজিনেল নামটো কি, আচল নামটো আফ্ৰিনা হয়। তাই বহুত ভাল ভাল খানা বনায়, কিন্তু দেই ইউটিউবত আহিব আৰু, মানে চেনেল বনাইছিলে কিন্তু পঢ়াৰ কাৰণে কি কৰিছা, বন্ধ কৰি থৈ দিছা ন? এতিয়া যিহেতু পঢ়াবিলাক টাফ হৈছে, এবাৰ চোৱা আকৌ মুখখন দেখাই দিয়া। তাই পুৰা ফৰেনৰ ছোৱালী নিচিনা লাগে, মানে বাৰ্বিডল যে, বাৰ্বিডল বুলি কওঁ মই, বহুত বগা, বহুত বগা, মানে বহুতে বগা। আমি এয়া পুষ্পদানা, বেহাৰ, আদা, নহৰু ৰাখিছোঁ ভিজাই, এইখিনি দি আমি এইটো গ্ৰেণ্ড কৰি ল'ম, এইটো পিচি ল'ম। ইয়াতে আমি জলকীয়াকেইটা কাটি ৰাখিছিলোঁ, জলকীয়াখিনিও দি দিম। গোটেইখিনি আমি এইখিনি গ্ৰেণ্ড কৰি ল'ম। এতিয়া আমি ইয়াতে মিঠাতেলটো দি লৈছোঁ। আমি যে পেষ্টটো বনাইছোঁ এনেকুৱা হৈছে, চাব পাৰে। এয়া পেষ্টটো বেহাৰ, আদা, নহৰু, পুষ্পদানা, এইখিনি পেষ্ট বনাই লৈছোঁ আমি। এতিয়া ইয়াতে আমি পিঁয়াজটো দি দিওঁ, তেলটো গৰম হৈছে। ইয়াতে এতিয়া আমি আলুখিনি দি দিলোঁ, যিহেতু আলুখিনি সিজিব লাগিব। আর মাছৰ পিচ লৈছোঁ আমি, এইকেইটা পিচ লৈছোঁ। ইয়াতে হালধি গুড়ি এচামুচ দিলোঁ, নিমখ আপোনালোকে আন্দাজ অনুযায়ী দিব যিমানটো দরকার। এইখিনি লৈ এতিয়া আমি ৰুকো, আলুটো ফ্ৰাই কৰিব লাগিব। এতিয়া ইয়াতে আমি বিলাহীটো এড কৰিম। স্কিনটো এতিয়া অলপ কমাই দিব, এইটো এতিয়া আমি 3 মিনিটলৈকে ঢাকি ৰাখিম যাতে বস্তুখিনি সিজি যায়। আলুখিনি সিজিব লাগিব যিহেতু। এতিয়া ঢাকনিখন গুচাই চাওঁ, দেখিছে অলপ তলত লাগিছে, বিলাহীটো পুৰা মানে ইয়াৰ গলি গৈছে, সিজিছে পুৰা ধুনীয়া। এতিয়া আমি কি কৰিব লাগিব, এইটো যে গ্ৰেণ্ড কৰি ৰাখিছিলোঁ এইখিনি আমি ইয়াতে এড কৰি দিম।
এতিয়া স্টিমটো একদম কমাই কিনে আমি এটো অলপ হ'ব দিম তাৰপিছত ইয়াত অলপ পানী দিম দেখিছে এইটো এতিয়া অলপ তলত লগাৰ নিচিনা হৈছে আমি ইয়াতে পানীটো দিলোঁ এতিয়া আমি ইয়াতে মাছটো দিলম কম পানীত মাছটো দিব যেহেতু মাছটো মানে অলপ ভিতৰত মছলাবিলাক কমাব লাগিব এতিয়া আমি মাছখিনি দি ল'লোঁ ইয়াতে গেছটো একদম ষ্টিমত ৰাখিব কমাই ৰাখিব ষ্টিমটো মাছটো দি ল'লোঁ এতিয়া গোটেইখিনি আমি ঢাকি দিম ঢাকি কেনে এতিয়া হ'বলৈ দিম গেছটো একদম ল' ফ্লেমত ৰাখিব কিন্তু আপোনালোকে বেছি নিদিব আমি ঢাকনিখন গুচাই এতিয়া জিৰা ধনিয়া জালুক গুড়ি দি দিব লাগিব ইয়াতে এচামুচ দি দিলোঁ দি পেলাই আমি অলপ লৰাই ল'ম তৰকাৰীখন জিৰা ধনিয়া গুড়িটো প্ৰথমতে নিদিব আপোনালোকে মানে লাষ্ট নহয় মানে মাজভাগত দিব যাতে উতলি আহে লাষ্ট দিলে মানে মাজত দিলে কি হয় বস্তুটো মানে জিৰা ধনিয়াটো এটা গোন্ধ আনে টেষ্টটো বেছি আহে তৰকাৰী মই এইটো পদ্ধতি ইউজ কৰোঁ আমি এতিয়া ঢাকনিখন গুচাই চাওঁ দেখিছে কিমান ধুনীয়া কালাৰ আহিছে তৰকাৰীখন এয়া তেল তেল হৈ গৈছে যিহেতু মাছটো ডাঙৰ মাছ তেল আছে এয়া ৰেডি হ'বই আৰু মানে অলপ আৰু তথাপিতো মই ঢাকি কিনে ৰাখি দিম এইটো আৰু অলপ সময় ঢাকি দিলোঁ এয়া চাব পাৰে তৰকাৰীখন ৰেডি হৈ গৈছে ইমান ধুনীয়া উতল আহিছে আলুটো সিজিছে এতিয়া তৰকাৰী ৰেডি বৰালি মাছ আনিব এনেকুৱাকৈ বনাব খাব ভাল লাগিলে কমেণ্টত জনাব আৰু কমেণ্ট কৰিব দেই তেতিয়াহে গম পাম যে মোৰ ভিডিঅ' চাই কেনেকুৱা পাইছে ভাল পাইছে নে বেয়া পাইছে এতিয়া আমি এইটো অফ কৰি দিম তৰকাৰী ৰেডি এতিয়া খাবলৈ দিম অলপ পিছত এতিয়া ইয়াতে চাব পাৰে তৰকাৰী দিম মাছ বৰালি মাছ ৰেডি প্লেট আহক এতিয়া ডাইনিঙলৈ যাওঁ খাবলৈ আমি এতিয়া খাই কেনে ক'ম বৰালি মাছ কেনেকুৱা হৈছে ট্ৰাই কৰি চাওঁ বহুত ধুনীয়া আপোনালোকে এনেকুৱা বনাব খাব আৰু মই জানো বিশ্বাস আছে ভাল লাগিব যিহেতু বহুত ভাল লাগিছে মই মিছা কোৱা নাই বনাই কিনে খাই চাব কমেণ্টত জনাব কেনেকুৱা লাগিছে আপোনালোকেও বনাব এতিয়া মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নতুন হ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব মোৰ ভিডিঅ'বিলাক চাবৰ কাৰণে এতিয়া বাই বাই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড বাই বাই Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no love and that's fine. Fuck local radio stations, I got